নমস্কাৰ বন্ধুসকল মই জাহিদ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল জাহিদ ক্ৰিয়েচনছ লৈ ইতিমধ্যে আপোনালোকে হয়তো বাট চাই আছিলে যে মই কেতিয়া বি এডৰ এক্সামটো দিব পাৰিম এম এডৰ যিটো টেট আপোনালোকৰ পৰীক্ষা আছিলে এণ্ট্ৰেন্স পৰীক্ষা সেইটো কেতিয়া দিব পাৰিম আপোনালোকে হয়তো ডেটটোও পাইছিলে যে অহা একত্ৰিছ তাৰিখে আপোনালোকে বি এড এম এডৰ এণ্ট্ৰেন্স পৰীক্ষাটো যিটো বড়োলেণ্ড ইউনিভাৰ্চিটিৰ আণ্ডাৰত হ'ব সেইটো পৰীক্ষা আপোনালোকে দিবলৈ সাজু হৈ আছিলে কিন্তু তাৰ লগতে বহুতে আছিলে যে সিহঁতে টেটৰ এক্সামটোও দিব কিন্তু টেটৰ এক্সামটো যিহেতু আপোনাৰ চৌব্বিছ তাৰিখে হোৱাৰ কথা আছিলে আকৌ ডেটটো পিছুৱাই দি দিলে একত্ৰিছ তাৰিখ তো এতিয়া কথাটো হ'ল যে বহুতে ভাবি আছিলে যে আমাৰ বি এডৰ এক্সামো আছে একত্ৰিছ তাৰিখ হয় আকৌ আছে কি আপোনাৰ টেট এক্সামটোও সেই ছেম একত্ৰিছ তাৰিখতে পৰিছে তো সেইটো সময়ত এজন মানুহে কেনেকৈ দুটাকৈ এক্সাম দিব তো সেইকাৰণে কি কৰিলে আমাৰ বি এডৰ যিটো এণ্ট্ৰেন্স পৰীক্ষা আছিলে বড়োলেণ্ড ইউনিভাৰ্চিটিৰ আণ্ডাৰত চ' বড়োলেণ্ড ইউনিভাৰ্চিটিয়ে একচুৱেলি সেইটো কোৱা নাই যে আমি টেট পৰীক্ষাৰ কাৰণে আমাৰ বি এডৰ পৰীক্ষাটো পিছুৱাই দিলোঁ একচুৱেলি তেওঁলোকে ৰিজনটো ইয়াতে দি দিলে যে আমাৰ টেকনিকেল ৰিজনৰ কাৰণে আমি পৰীক্ষাটো বাতিল কৰি দিলোঁ অৰ্থাৎ আপোনালোকৰ বি এডৰ যিটো এণ্ট্ৰেন্স পৰীক্ষা হ'বলগীয়া আছিলে অহা একত্ৰিছ তাৰিখে সেইটো বাতিল কৰি দিয়া হৈছে কিন্তু এতিয়ালৈকে নেক্সট কেতিয়া এক্সামটো হ'ব সেইটো এতিয়ালৈকে ডিক্লেয়াৰ দিয়া নাই ছ' ইয়াতে ন'টিছটো আপোনালোকে চাবই পাৰিছে কি কৈছে ইয়াতে মই সেইখিনি আৰু মানে যিমানখিনি আছিলে মই বুজাই দিলোঁ আৰু সেইটোৱে কৈছে ইয়াতে যে একত্ৰিছ তাৰিখত যিটো আপোনালোকৰ বি এডৰ এক্সাম হোৱাৰ কথা আছিলে সেই এক্সামটো পিছুৱাই দিলে এণ্ড ৰিজনটো দি দিলে ইয়াতে টেকনিকেল ৰিজন এণ্ড আনটিল ফাৰ্ডাৰ ন'টিছ আপোনালোকে ৱেইট কৰি থাকিব লাগিব ছ' যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কাৰণ মই এনেকুৱা ভিডিঅ' সদায় দিয়ে থাকোঁ চেনেলটো যাতে আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰাখিয়ে দিয়ে ঠিক আছে ছ' এনেকৈ ক'ব নালাগে এক্সোৱেলি তথাপিও মই কৈ দিলোঁ আৰু আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক ভৱিষ্যতে আৰু এনেকুৱা ভিডিঅ' পায়ে থাকিব কেতিয়া এক্সাম হ'ব কেতিয়া নহ'ব এডমিট কাৰ্ড কেতিয়া দিয়ে কেতিয়া ডাউনলোড কৰিব লাগে কি কৰিব লাগে সকলোখিনি ডিটেইলছ মই সদায় দি থাকোঁ আপডেট ছ' সদায় কাষত কাষত থাকিব আৰু এইখিনিয়ে জয় অসম বাই বাই টেক কেয়াৰ